নমস্কার মই ভাস্কৰজিৎ চৈকিয়া ভাস্কৰজিৎ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছো আজি মই উপস্থিত আছো ডিব্ৰুগড় জিলা খোৱাং ব্লকৰ অন্তৰ্গত তিনিঠিঙা গাঁও পঞ্চায়তৰ অন্তৰ্গত বৰবিল গাঁৱত তথা মোৰ ঘৰ নিচে ওচৰতে কাট পদুমফুলে কথাকা শ্ৰী সত্য বাক্য আৰু এই কথাই আজি প্ৰতিপন্ন আৰু আপোনালোকক আজি মই দেখুৱাম এগৰাকী গাঁৱৰ সৰু কন্যা পাঁচ বছৰীয়া এগৰাকী শিশু কন্যা তাইৰ বিহু নাচত আৰু আধুনিক নৃত্য আৰু দশাৱতাৰ নৃত্য তেওঁৰ অন্যতম প্ৰতিভা সেই প্ৰতিভা আজি আপোনালোকক অকণমান দেখুৱাম আপোনালোকে ধৈৰ্য সহকাৰে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব বন্ধুসকল আৰু ভিডিঅ'টো চাই কেনে পালে আপোনালোকে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো ভাল লাগিলে আপোনালোকে শ্বেয়াৰ কৰিব লাইক কৰিব ভণ্টি তোমাৰ নাম কি কোন স্কুলত পঢ়া তুমি কোন ক্লাছত পঢ়ি আছা তোমাক বিহু নচা কোনে শিকালে কাকু সন্দিকৈ তোমাৰ টিচাৰ বাইদেউ অ বাইদেউ হয় আৰু ছাৰো থাকে স্কুলত শিকায় অ ইমান ধুনীয়াকৈ শিকায় ন ভাল লাগে নাচিনে তোমাৰ অ তোমাৰ বিহু চাই খুব ভাল লাগে দেই আমিও চালো অলপ আজি আমাৰ দৰ্শকসকলে চাব বন্ধুসকলে আৰু খুই কেনেকুৱা অনুভৱ আপোনাৰ কেনেকুৱা ধৰণৰ শিকাইছে ছোৱালী কেনেকে আগবঢ়াই দিছে সেইকাৰণে তাৰমানে নচাটোতে আৰু দিছো আৰু তাৰ প্ৰতিভা নচায় একেবাৰে সৰুৰ পৰা নাচে দেউতাক এজন পেছাত ৰাজমিস্ত্ৰী মাক এগৰাকী গৃহিণী তেওঁলোকৰ মনৰ অনুভৱ তেওঁলোকে ল'ৰা ছোৱালীকেইটাক সন্তানকেইটাক তেওঁলোকে খুব ধুনীয়াকৈ আগবঢ়াই নিছে এইখিনি চাবলগীয়া জানিবলগীয়া আপোনালোকেও শিকক আপোনালোকৰ ল'ৰা ছোৱালীকেইটাকো এনেকুৱা ভাল প্ৰতিভা হেৰি দেখিলে আপোনালোকে সেইটো বিভাগতে আপোনালোকে আপোনাৰ ল'ৰা ছোৱালীকেইটাক আগবঢ়াই দিয়ক ভৱিষ্যতে নিশ্চয় উজ্জ্বল নক্ষত্ৰ হৈ আমাৰ অসমতে নহয় ভাৰতবৰ্ষতে নহয় সমস্ত বিশ্বতেই এটা ভাল পদক্ষেপ লৈ থিয় হ'ব তাকে আশা কৰিছোঁ দেউতাকৰ পৰা অকণমান মনোভাৱটো জানি লওঁ বোলো আপোনাৰ পৰিচয়টো মোৰ নাম শ্ৰী অতুল লোৱৰা মোৰ গাঁও বৰবিল থানা খোৱাং পঞ্চায়ত তিনিঠিঙীয়া বৰ্তমান মই ৰাজমিস্ত্ৰীভাৱে গোটেই ঘৰখন চলাই আছোঁ তেনেকৈ আৰু বলক আমি এতিয়া কণমানিজনী আমি অকণমান বিহু নাচ চাওঁ আৰু আধুনিক নৃত্য অকণমান চাম আধুনিক নৃত্য দেখুৱাম আপোনালোকক আৰু বেলেগ দিনাখন আমি দশাৱতাৰ নৃত্যটো আপোনালোকক দেখুৱাম বলক আমি আৰম্ভ কৰোঁ।